আছিৰৰ কিচেন আপোনালোকক স্বাগতম জনাইছো। আজি মই এটা ৰঙা টেঙামৰা পাতৰ জাম আপোনালোকৰ মাজলৈ লৈ আহিছো আৰু সকলোৱে চাগে টেঙামৰা গুটিৰে বনাই, মই আজি পাতেদি বনাই দেখুৱাম আৰু আপোনালোকেও প্ৰথমৰ পৰা শেষলৈকে চাব মইনো কেনেকৈ কি ধৰণে বনাইছো। আহক এতিয়া আমি ভিডিঅ'টোৰ মাজলৈ যাওঁ। এই জামবিধ বনাবলৈ মই লৈ লৈছো এমুঠি ৰঙা টেঙামৰা আগ আৰু 1 কাপ চেনি, এচামুচ চফৰ হলনি আপোনালোকে ইলাচি গুড়িও দিব পাৰিব। এতিয়া মই এইখিনি ঠাৰিবিলাক এৰুৱাই কোমলীয়া পাতবোৰ মিক্সিত মিহি কৰি লম আৰু লগতে চফখিনিও গুড়ি কৰি লম। এনেদৰে পাতবোৰ এৰুৱাই ল'ব। মই যিহেতু কোমলীয়া আগ লৈছিলোঁ সেইকাৰণে গোটেইবোৰে এৰুৱাম। এতিয়া এইখিনি মিক্সিত মাৰি লম। এইখিনি এতিয়া মিহি কৰি ললো, দেখিছে এনেকুৱা মিহি কৰি ল'ব লাগিব। মই এই কাপটো জোখেৰে 2 কাপ পানী লৈ লৈছো। এই একেটা কাপৰ জোখতে মই চেনি 1 কাপ লৈ লৈছো, দেখিছে। পানীত অকণমান চেনিখিনি গুলি ল'বলৈ দিব। চেনিখিনি গুল খোৱাৰ পাছতে মই টেঙামৰা পাতৰ পেষ্টখিনি দি দিম। এতিয়া দি দিছোঁ টেঙামৰা পাতৰ পেষ্টখিনি। কম জুইত লাহে লাহে লৰাই থাকিব, দেখিছে। আৰু মই এইখিনি শুকাই নোযোৱালৈকে লৰাই থাকিম। ৰংটো লাহে লাহে ধুনীয়া হৈছে, দেখিছে। পানীখিনি অলপ শুকোৱাৰ পাছতে মই গুড়ি কৰি লোৱা চফখিনি দি দিছোঁ। আগতেও কৈছোঁ মই সুগন্ধিভাৱে চফ দিছোঁ আৰু চফৰ সলনি আপোনালোকে ইলাচিও দিব পাৰিব। দেখিছে ৰংটো এতিয়া খুব ধুনীয়া হ'ল। আৰু যেতিয়া মই এইখিনি পেষ্ট বনাই থাকোঁ তেতিয়া ইমান ধুনীয়া ৰং নহয়, বনাই দিয়াৰ পাছতহে ধুনীয়া ৰংটো আহে, দেখিছে। বনাব আপোনালোকৰ ঘৰতো যদি আছে এই ৰঙা টেঙামৰা গছ, তেনেহ'লে পাত দি আনি বনাব। এইখিনি এতিয়া লাহে লাহে শুকাই আহিছে, দেখিছে। আৰু অলপ দেৰি শুকোৱাৰ পাছতে নমাই থ'ম, দেখিছে। এনেদৰে লেজুৱা হ'ব দিব। ইমানটো জোখতে মই এতিয়া থৈ দিম, দেখিছে। এয়া আপোনালোকৰ আগত মোৰ টেঙামৰা পাতৰ জাম ৰেডি। আগত যদি বনোৱা নাই আপোনালোকে বনাব। আৰু দোকানত কিনা জামতকৈ এই জামৰ সোৱাদ কোনো গুণে কম নহয় আৰু খুব ধুনীয়া হয়, দেখিবলৈও ধুনীয়া, খাবলৈও ভাল লাগে। আৰু আপোনালোকে ব্ৰেড বা ৰুটিৰ লগত লগাই খাব পাৰিব। আৰু আপোনালোকে কেনেকুৱা পালে মোৰ জামবিধ, এই জামৰ ৰেচিপিটো জনাব নাপাহৰিব। আৰু নতুনসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহোঁ, ধন্যবাদ।